অৰণ্যৰ মাজত কোনো ঋষিমুনিক
যজ্ঞ সমাপন কৰিবলৈ দিয়া নাই অত্য পৰিমিতে। তুমি কৰিবা নেকি? তোমাৰ দৈত্য সমাজৰ প্ৰতি থকা নিষ্ঠা নাৰদ আজি সঁচাকৈ অতিকৈ সুখী। সেয়েহে আহিলে এপাক চাই যাওঁ বুলি এই কোৱা মোক কুশল বাতৰি দেৱ ৰখি তুমি তোমাৰ কি পাতে আজি এই দৈত্যৰ ভাগ্য চক্ৰত নন্দন বনৰ বৰ্তমান মই বিদায়হে মাতিছো না, কিন্তু কি দেৱ ঋষি স্বৰ্গ জয়ৰে বিজয় উৎসৱ চাবৰ বাবে আক্রমণ করো আমি অম্রবতী করতনে মেদিনী কপাল।
Yeah.